দলত বারে বারে হেরাইছে দুলুর খোপনি। খোপনি সবল কৰিবলৈ পুনৰ দুলুয়ে সলাব দল। এইবাৰ টার্গেট মমতার তৃণমূল কংগ্রেস। যিটো বিষয় এতিয়ালৈ এটা কোনো এটা মানে চূড়ান্ত সিদ্ধান্তত অহা নাই, তেনে অৱস্থাত মই কৈ দিয়াটো মই ভাবোঁ উচিত নহয় আৰু, কাৰণ এইটো ৰাজনৈতিক খেলখনটো আপোনালোকে জানেই। কিন্তু এটা কথা কি, ৰাজনীতি কৰাৰ যিহেতু সক্ৰিয় ৰাজনীতিৰ লগত জড়িত আছিলোঁ, ৰাজনীতিৰ খবৰ এটা নিশ্চয় পাব আপোনালোকে। নিজৰ সতীৰ্থৰ পৰাই বিশ্বাসঘাতকতাৰ শিকাৰ হৈ আহিছে দুলু আহমেদ। কংগ্ৰেছৰ পিছত অসম জাতীয় পৰিষদৰ কাৰণে দেহে কেহে খাটিও দলত নাপালে উচিত মৰ্যাদা। আনকি নিৰ্দলীয় ৰাজনীতিটো খাইছে প্ৰচণ্ড মুখ ঠেকেচা। বিগত লোকসভা নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিত নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হোৱা দুলু আহমেদে 26ৰ পূৰ্বে নিজক সাজু কৰিছে। ইতিমধ্যেই দলটোৰ সৈতে দুলু আহমেদৰ দুইলাইনী বৈঠক সম্পন্ন হৈছে। তাতেই টি এম চিত যোগদান এক প্ৰকাৰ চূড়ান্ত হৈছে যদিও আনুষ্ঠানিকতা এতিয়াও বাকী আছে। কলকাতাত মমতা বেনাৰ্জীৰ সৈতে বৈঠকত ভাগ ল'বলৈ সোমবাৰে ৰাওনা হোৱাৰ পূৰ্বে নিউজ এইটিনৰে মুখামুখি হ'ল দুলু আহমেদ। টি এম চিত যোগদানৰ পূৰ্বে মমতা বেনাৰ্জীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল দুলু আহমেদ। এতিয়া ৰাজ্যসভাৰ সাংসদ এবাৰ নহয় দুবাৰকৈ দিলে অসমৰ পৰা, তাৰমানে নিশ্চয় মমতা বেনাৰ্জীৰ অসমৰ প্ৰতি এটা ভাল ভাৱ আছে। কিন্তু আজিলৈ বেলেগ ৰাজ্য অসমৰ পৰা দিয়া নাছিল, সেইফালৰ পৰা তেওঁৰ এটা ভাল ভাৱ আছে খুব সম্ভৱ। দুলু আহমেদৰ লক্ষ্য 2026 চনৰ বিধানসভা নিৰ্বাচন। আগন্তুক নিৰ্বাচনত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব বুলি কয় নেতাগৰাকীয়ে। কোনখন মঞ্চত থাকি ৰাজনীতি সফলভাৱে কৰিব পাৰিম সেইটো পৰ্যালোচনা কৰি আছোঁ মই, আৰু খুব সোনকালে। তাৰ কাৰণে আপোনালোকে বেছিদিন অপেক্ষা কৰিব নালাগে, খুব সোনকালে আৰু পাব আপোনালোকে এটা খবৰ। আনহাতে ৰিপুণ বৰাৰ তৃণমূল কংগ্ৰেছ ত্যাগৰ পিছত অসমত সাংগঠনিক ভেটি মজবুত কৰিবলৈ অসমৰ আন বহু নেতাৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে তৃণমূল কংগ্ৰেছে। ৰিপুণ বৰাৰ দল ত্যাগৰ পিছত খালী হোৱা স্থান পূৰাবলৈও যো জা চলাই আছে তৃণমূল কংগ্ৰেছে। এই ক্ষেত্ৰত আগভাগ লৈছে তৃণমূল কংগ্ৰেছৰ নেত্ৰী ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দলত বারে বারে হেরাইছে দুলুর খোপনি। খোপনি সবল কৰিবলৈ পুনৰ দুলুয়ে সলাব দল। এইবাৰ টার্গেট মমতার তৃণমূল কংগ্রেস। যিটো বিষয় এতিয়ালৈ এটা কোনো এটা মানে চূড়ান্ত সিদ্ধান্তত অহা নাই, তেনে অৱস্থাত মই কৈ দিয়াটো মই ভাবোঁ উচিত নহয় আৰু, কাৰণ এইটো ৰাজনৈতিক খেলখনটো আপোনালোকে জানেই। কিন্তু এটা কথা কি, ৰাজনীতি কৰাৰ যিহেতু সক্ৰিয় ৰাজনীতিৰ লগত জড়িত আছিলোঁ, ৰাজনীতিৰ খবৰ এটা নিশ্চয় পাব আপোনালোকে। নিজৰ সতীৰ্থৰ পৰাই বিশ্বাসঘাতকতাৰ শিকাৰ হৈ আহিছে দুলু আহমেদ। কংগ্ৰেছৰ পিছত অসম জাতীয় পৰিষদৰ কাৰণে দেহে কেহে খাটিও দলত নাপালে উচিত মৰ্যাদা। আনকি নিৰ্দলীয় ৰাজনীতিটো খাইছে প্ৰচণ্ড মুখ ঠেকেচা। বিগত লোকসভা নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিত নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হোৱা দুলু আহমেদে 26ৰ পূৰ্বে নিজক সাজু কৰিছে। ইতিমধ্যেই দলটোৰ সৈতে দুলু আহমেদৰ দুইলাইনী বৈঠক সম্পন্ন হৈছে। তাতেই টি এম চিত যোগদান এক প্ৰকাৰ চূড়ান্ত হৈছে যদিও আনুষ্ঠানিকতা এতিয়াও বাকী আছে। কলকাতাত মমতা বেনাৰ্জীৰ সৈতে বৈঠকত ভাগ ল'বলৈ সোমবাৰে ৰাওনা হোৱাৰ পূৰ্বে নিউজ 18ৰে মুখামুখি হ'ল দুলু আহমেদ। টি এম চিত যোগদানৰ পূৰ্বে মমতা বেনাৰ্জীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল দুলু আহমেদ। এতিয়া ৰাজ্যসভাৰ সাংসদ এবাৰ নহয় দুবাৰকৈ দিলে অসমৰ পৰা, তাৰমানে নিশ্চয় মমতা বেনাৰ্জীৰ অসমৰ প্ৰতি এটা ভাল ভাৱ আছে। কিন্তু আজিলৈ বেলেগ ৰাজ্য অসমৰ পৰা দিয়া নাছিল, সেইফালৰ পৰা তেওঁৰ এটা ভাল ভাৱ আছে খুব সম্ভৱ। দুলু আহমেদৰ লক্ষ্য 2026 চনৰ বিধানসভা নিৰ্বাচন। আগন্তুক নিৰ্বাচনত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব বুলি কয় নেতাগৰাকীয়ে। কোনখন মঞ্চত থাকি ৰাজনীতি সফলভাৱে কৰিব পাৰিম সেইটো পৰ্যালোচনা কৰি আছোঁ মই, আৰু খুব সোনকালে। তাৰ কাৰণে আপোনালোকে বেছিদিন অপেক্ষা কৰিব নালাগে, খুব সোনকালে আৰু পাব আপোনালোকে এটা খবৰ। আনহাতে ৰিপুণ বৰাৰ তৃণমূল কংগ্ৰেছ ত্যাগৰ পিছত অসমত সাংগঠনিক ভেটি মজবুত কৰিবলৈ অসমৰ আন বহু নেতাৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে তৃণমূল কংগ্ৰেছে। ৰিপুণ বৰাৰ দল ত্যাগৰ পিছত খালী হোৱা স্থান পূৰাবলৈও যো জা চলাই আছে তৃণমূল কংগ্ৰেছে। এই ক্ষেত্ৰত আগভাগ লৈছে তৃণমূল কংগ্ৰেছৰ নেত্ৰী ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।